স্কুলবেগৰ অত্যাধিক বোজা দিব নোৱাৰিব কণখন শিক্ষাৰ্থী। অৱশেষত ব্যক্তিগত বিদ্যালয়ৰ বিৰুদ্ধে কঠোৰ ৰাজ্য চৰকাৰ। DY 365ৰ ধাৰাবাহিক বাতৰিৰ পিছতেই জৰুৰী নিৰ্দেশনা উপায়ুক্তসকলক। জিলা আৰু ব্লক পৰ্যায়ত উপায়ুক্তৰ নেতৃত্বত স্পেচিয়েল স্কোৱাড গঠন। স্কুলবেগৰ ওজন হ্ৰাস নহলে কঠোৰ ব্যৱস্থা ল'ব ৰাজ্য চৰকাৰে। হয়, AI এতিয়া সত্য প্ৰমাণিত হ'ল। একাংশ ব্যক্তিগত বিদ্যালয়ৰ ব্যৱসায়িক দৃষ্টিভংগীৰ বাবে কণখন শিশু শিক্ষাৰ্থীৰ ওপৰত অত্যাধিক স্কুলবেগৰ বোজা জাপি দিয়ে ফুলকমলীয়া বয়সতেই। আৰু এই বিষয়টোক লৈ কেন্দ্ৰীয় চৰকাৰৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনাৰ পিছত ৰাজ্য চৰকাৰে লৈছে গুৰুত্বপূৰ্ণ পদক্ষেপ। এতিয়াৰে পৰা স্কুলবেগৰ অত্যাধিক বোজা নচলিব। ৰাজ্য চৰকাৰে জাৰি কৰা এই নিৰ্দেশনাটোত কোৱা হৈছে শিক্ষাৰ্থীক কি পৰ্যায়ত হোমৱৰ্ক দিব। প্ৰথম আৰু দ্বিতীয় মানৰ শিক্ষাৰ্থীক দিব নোৱাৰিব হোমৱৰ্ক। ভাষা আৰু অংকৰ বাহিৰে বেলেগ বিষয় শিকাব নোৱাৰিব প্ৰথম আৰু দ্বিতীয় শ্ৰেণীত অধ্যয়নৰত কণ কণ শিক্ষাৰ্থীক। ভাষা, অংক আৰু পৰিৱেশ বিজ্ঞানহে দিব পাৰিব তৃতীয়ৰ পৰা পঞ্চম মান পৰ্যন্ত। NCERT আৰু SCERTৰ অধীনস্থ পাঠ্যক্ৰমৰ বাহিৰে অন্য পাঠ্যক্ৰম পঢ়ালে বিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে ব্যৱস্থা ল'ব ৰাজ্য চৰকাৰে। আনকি এই নিৰ্দেশনাটোতেই শিক্ষাৰ্থীসকলে কিমান ওজনৰ স্কুলবেগ আৰু কি পৰ্যায়ৰ স্কুলবেগ নিব লাগিব সেই কথাও কোৱা হৈছে। নিৰ্দেশনাটোত উল্লেখ কৰা অনুসৰি প্ৰথম আৰু দ্বিতীয় মানৰ শিক্ষাৰ্থীৰ স্কুলবেগৰ সৰ্বোচ্চ ওজন 1.5 কিলোগ্ৰাম, তৃতীয়ৰ পৰা পঞ্চম মানৰ শিক্ষাৰ্থীৰ স্কুলবেগৰ সৰ্বোচ্চ ওজন হ'ব 2-3 কিলোগ্ৰাম, ষষ্ঠৰ পৰা সপ্তম মানৰ শিক্ষাৰ্থীৰ স্কুলবেগৰ সৰ্বোচ্চ ওজন 4 কিলোগ্ৰাম, অষ্টম নৱম মানৰ শিক্ষাৰ্থীৰ স্কুলবেগৰ সৰ্বোচ্চ ওজন হ'ব 4.5 কিলোগ্ৰাম, দশম মানৰ শিক্ষাৰ্থীৰ স্কুলবেগৰ সৰ্বোচ্চ ওজন হ'ব 5 কিলোগ্ৰাম। মূলতঃ নিৰ্দেশনাটোত বিদ্যালয়সমূহে অত্যাধিক লাভৰ বাবে অন্য পাঠ্যক্ৰম বা সহায়ক পুথিৰ ক্ষেত্ৰত যি নিৰ্দেশনা দিয়ে তেনে নিৰ্দেশনা পালেই ৰাজ্য চৰকাৰে গঠন কৰি দিয়া জিলা পৰ্যায়ৰ স্কোৱাড বা ব্লক পৰ্যায়ত গঠন হোৱা ৰাজ্যচক্ৰ বিষয়াই ব্যৱস্থা ল'ব পাৰিব। বিগত সময়ছোৱাত কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনা অনুযায়ীয়ে বহু ৰাজ্যত স্কুলবেগৰ অত্যাধিক ওজন হ্ৰাসৰ বাবে ইতিমধ্যেই ৰাজ্য চৰকাৰসমূহে ব্যৱস্থা লৈছে। কিন্তু অসম ব্যতিক্ৰম হ'ব কেনেকৈ? DY365ৰ ধাৰাবাহিক বাতৰিৰ পিছতেই এতিয়া এনে নিৰ্দেশনা জাৰি কৰি নিৰ্দেশনাটোত লগতে কোৱা হৈছে নিৰ্দিষ্ট দিনত পাঠ্যপুথি নোটবুক আনিবলৈ শিক্ষাৰ্থী অভিভাৱকক জনাব লাগিব বিদ্যালয় কৰ্তৃপক্ষই। স্কুলবেগৰ ওজন সমভাৱে বিতৰণ হোৱা বেগহে শিক্ষাৰ্থীক দিব লাগিব অভিভাৱকে। কান্ধত লোৱা বেগ ল'ব নোৱাৰিব শিক্ষাৰ্থীয়ে। আনকি এই নিৰ্দেশনা চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয়তেই বলবৎ হ'ব। মুন গোস্বামীৰ ৰিপৰ্ট, DY 365।